নামঘৰবিলাকক শক্তিশালী কৰিব আৰু সত্ৰৰ অধিকাৰ সুৰক্ষিত কৰিব, প্ৰতিখন সত্ৰক বেদখলমুক্ত কৰিব আৰু প্ৰতিটো নামঘৰক 2,50,000 টকাকৈ দিব। এটাও কাম কৰা নাই। প্ৰতিটো নামঘৰক 2,50,000 টকাকৈ এই বিজেপি চৰকাৰ এতিয়া এই 21 চনত প্ৰতিশ্ৰুতি দিছে, এই দুবছৰত এটা নামঘৰকো 2,50,000 টকা দিয়া নাই, ক'তো দিয়া নাই। সত্ৰবিলাকক বেদখলমুক্ত কৰিব বুলি কৈছিলে, আমি দেখা নাই। গতিকে এই তৃতীয় প্ৰতিশ্ৰুতিটো তেওঁলোকে এতিয়ালৈকে পালন কৰা নাই।